সকলোৱে আশা কৰোঁ ভালেই আছে অন্যতম ভিতৰকৈ স্বাগতম দুদিন ধৰিকৈ বতাহ ধুমুহা বৰষুণ দি আছে আৰু বহুত বেয়া লাগিছে আৰু মানে ক'ৰবাতো ওলাই যাব নোৱাৰোঁ কামে চেম কামে চেমে ওলাই যাব নোৱাৰোঁ বহুত দিগদাৰ হৈছে বতাহ ধুমুহা বৰষুণৰ কাৰণে আৰু পথাৰত বহুত বান পানী হৈ গ'ল মানে বানপানী নিশ্চয় হৈ গ'ল পথাৰত বহুত পানী হৈ গ'ল আৰু আপোনালোকে আজি পৰিৱেশটো চাওক আৰু মানে পথাৰ পৰিৱেশটো আৰু আপোনালোকে চাওক আমাৰ পথাৰখন চাওক পানী কিমান বহুত পানী হৈ গ'ল আৰু পথাৰসমূহ কেনেকুৱা মাৰি আছে আৰু বৰষুণ কেনেকৈ পৰি আছে আপোনালোকে চাওক আৰু ভিডিঅ'টো লাষ্টলৈকে চাব এণ্টলৈকে আৰু গোটেইটো চাব আৰু কমেণ্ট কৰি জনাব লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব কমেণ্ট কৰিব আৰু আপোনালোকৰ লওঁ ভিডিঅ'ত দি থাকিম লং ভিডিঅ'ত দিলে ভাল লাগিবনে আৰু মানে চৰ্ট ভিডিঅ'ত দিলে ভাল লাগিব আপোনালোকে কমেণ্ট কৰি জনাব বৰলক চুন চাওঁগৈ এতিয়া আমাৰ পৰিৱেশটো মানে ধুমুহা বৰষুণ দি আছে না পথাৰৰ পৰিৱেশটো চাওক আৰু পানী কিমান হ'ল আপোনালোকে চাওক এয়া আনফালে বতাহ ধুমুহা পিছফালে মই আহিলোঁ পিছফালে চাওক ইফালে দেখিছে বতাহ ধুমুহা কিমান মাৰি আছে এইফালে চাওক এইফালে কিমান কুলা মোলা হৈ আছে বতৰটো মানে বৰষুণ দি আছে এইফালে চাওক পানী চাওক পথাৰত পানী চাওক এইফালে পথাৰত কিমান ইমান পানী হৈছে বহুত বেয়া হৈছে এইফালে চাওক এয়া দেখিছে আৰু কি কমাওঁ আপোনালোকৰ বহুত বহুত ধৰণৰ পানী পানী হৈ আছে এইফালে চাওক এই এইফালে ৰাখিছে পানীয়ে পানী পানীয়ে পানী বহুত পানী হৈছে এইফালে পানী ওচৰৰ পানীখিনি চাওক ওচৰৰ পানীখিনি চাওক তেনেকৈ কিমান পানী ৰাখিছে আৰু কি কমা আমি এতিয়া আগফালে পৰিৱেশটো চাব নেকি আগফালে পৰিৱেশটো চাওক আপোনালোকে বন্ধ কৰি দিওঁ আৰু বহুত দুদিন ধৰি গৈ বতাহ ধুমুহা বৰষুণ দি আছে সময়াৰ ওচৰত এইফালে দেখিছে বতাহ ধুমুহা আৰু মই ক'ম আপোনাক এইফালে পানী চাওক এইফালে ঘৰ চাওকচোন আমাৰ ঘৰৰ ওচৰত পানী অকণমান মানে এইফালে এইফালে বতাহ বতাহ কিমান মাৰিছা এইফালেও সেইফালে চাওক ধৰক বতাহ আৰু এতিয়া অকণমান কথা ধুব দিব নালাগে আৰু ৰ'দ দিয়ক প্ৰভু ৰ'দ দিয়ক সোনকালে জন্তু দিলেই ভাল লাগে চাওক এইফালে এইফালে চাওক কলগছ এইফালে ঘৰ সেয়া আমাৰ ঘৰত বতৰ কৈ থাকে আমাৰো চাওঁ চব এয়া আজি চাই লওঁ কথাটো মই কাৰণ সৰু সকলৰ কাৰণে এটা চাই লওঁ আৰু আপোনালোকে নেক্সট ভিডিঅ'ত দিম আমাৰ ঘৰ বহুত ঘৰ গোটেই সৰু গ'লে ভালকৈ বনাব মানে ভালকৈ বনাইছোঁ মানে চব মানে আকৌ ভালকৈ মোক ধুনীয়াকৈ বেচে লগাই দিম মানে আকৌ নতুনকৈ মানে এইটো চোতালখন মানে ধুনীয়াকৈ বনাই দিম আৰু নতুনকৈ গৰুটো চাব আপোনালোকে দি আছে আৰু মানে বতাহ লাগিছে তাৰ কাৰণে বতাহ দিয়ে